গুড মৰ্ণিং ফ্ৰেণ্ডছ তো মই আপোনালোকক জনাম আজি যে ইউটিউবাৰসকল ক'ত গ'ল ইউটিউবাৰসকলে কিয় ভিডিঅ' আপলোড কৰা নাই ইউটিউবাৰসকলৰ কি হ'ল এইটো কথা হয়তো বহুতে জানে আৰু বহুতো নাজানে তো মই আজি আপোনালোকক জনাম যে ইউটিউবাৰসকলৰ কি হ'ল তো সকলোৱে আপোনালোকে জানে যে দু তিনিদিন আগত এখন অসম পুলিচৰ এ বি বি এ পি আৰ আৰু গাজমেনৰ এখন আন্দোলন কৰা হয় গুৱাহাটী মহানগৰীত কাৰণ সকলোকে ৰিজাল্ট লাগে চ' বহুত দিনত হ'ল এক্সাম দিছে ৰিজাল্ট পোৱা নাই যিটো কাৰণতে এইটো আন্দোলন কৰিবলগা হ'ল আন্দোলন কৰাৰ কাৰণে গুৱাহাটী মহানগৰী আৰক্ষীৰ যিমান বিষয়া আছে তেওঁলোকে কি কৰে বহুকেইজন ল'ৰাক গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰে তাৰ লগতে ইউটিউবাৰসকলকো গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰি তেওঁলোকক আৰক্ষী চকীলৈ লৈ যোৱা হৈছে আৰু তেওঁলোকৰ ওপৰত তদন্ত চলোৱা হৈছে তে তেতিয়ালৈকে তদন্ত চলি থাকিব যেতিয়ালৈকে তেওঁলোক নিৰ্দোষী বুলি প্ৰমাণ নহয় তো তেতিয়ালৈকে আৰক্ষী চকীসকলে মানে তেওঁ তদন্ত চলাইয়ে থাকিব আৰু হয়তো হয়তো আপোনালোকে গমেই পায় যে কিমানজনে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকক তদন্ত চলাই আছে তেওঁলোকে মানে কথা এইটোৱে যে তেওঁলোক কিয় আন্দোলন কৰিব আহিল তেওঁলোক কেনেকৈ গম পাব চাকৰি পাব বুলি তেওঁলোকে মানে আৰক্ষী বিষয়াকে এইটো সন্দেহ তো যিটো সন্দেহৰ কাৰণে তেওঁলোকৰ ওপৰত তদন্ত চলাই আছে তো তদন্ত তেতিয়ালৈকে চলাব যেতিয়ালৈকে তেওঁলোকৰ ইনকুৱাৰীটো কমপ্লিট নহয় তো সেইকাৰণে ইউটিউবাৰসকলে ইউটিউবত ভিডিঅ' আপলোড কৰিব পৰা নাই ত' যেতিয়া তেওঁলোকৰ ইনকুৱাৰী কমপ্লিট হ'ব তেতিয়াৰ পৰা হয়তো আপোনালোকক ভিডিঅ' আপলোড কৰিব তেতিয়ালৈকে আপোনালোকে ৱেইট কৰিব লাগিব কাৰণ হয়তো আপোনালোক জানেই যে এনেকুৱা পৰিস্থিতিত কি হ'ব পাৰে কিমান সময় লাগিব পাৰে তো বহুত সময় লাগিব পাৰে আৰু নহ'লে যদি সময় নালাগে দুই এদিনৰ ভিতৰত এৰিও দিব পাৰে যদি তেওঁলোকৰ কমপ্লিট হৈ যায় ইনকুৱাৰীটো তো আপোনালোকে নিশ্চয় গম পালে যে কিয় তেওঁলোকে ভিডিঅ' আপলোড কৰিব পৰা নাই তো এইটোৱে কাৰণ আছিল যে গুৱাহাটী মহানগৰ আৰক্ষীত তেওঁলোকে মানে হেৰি প্ৰটেষ্ট কৰিছিল যে আমাক ৰিজাল্ট লাগে ৰিজাল্ট লাগে সেইটো কাৰণত তেওঁলোকক এৰেষ্ট কৰা হৈছিল যিটো কাৰণত আজি তেওঁলোকে আৰক্ষীৰ চকীত থাকিবলগীয়া হৈছে তো আপোনালোকে এনেকুৱা ধৰণৰ যদি আপডেট পাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেলাইকেনটো প্ৰেছ কৰি দিব তেনেহ'লে আজি ভিডিঅ' আমি ইয়াতে সমাপ্ত কৰোঁ